গুড মর্নিং ফ্রেন্ডস, মই বুমনি দেবীয়ে মোর চ্যানেললৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো। আজি মই বনাবলৈ লৈছো একি দেখিছেনে কেৰেলা পৰঠা। আৰু এবিধ কেনেকৈ বনাও চাওকচোন বাৰু আপোনালোকে। আৰু প্ৰথমে বনাবৰ কাৰণে এখন টেৱা পাতি লৈছো আৰু টেৱাখন গৰম হোৱাত পেকেটৰ পৰা ধুনীয়াকৈ পৰঠা এখন উলিয়াই আনিছোঁ আৰু দুয়োটা ছাইড লুটিয়াই পুতিয়াই ভালকৈ সেকি লৈছোঁ। আৰু আপোনালোকে মন কৰিছেনে মই টেৱাখনত কোনো ধৰণৰ তেল প্ৰথমে ব্যৱহাৰ কৰা নাই, ভালকৈ পৰঠাকেইখন সেকি লৈছোঁ। বাৰু চাওকচোন কেনেধৰণে মই সেকি লওঁ। হেল্ল' ফ্ৰেণ্ডছ, এয়া দেখিলে আপোনালোকে নিশ্চয় মই কেনেধৰণে পৰঠাকেইখন প্ৰথমে সেকি ল'লোঁ। আৰু এতিয়া মই ইয়াত তেল ব্যৱহাৰ কৰিম। আপোনালোকে যদি ভাবে তেলৰ সলনি ঘি দিব পাৰে, ঘিত খাবলৈ খুবেই ভাল লাগে আৰু ঘিত সেকিলেহে আচল সোৱাদটো পোৱা নিচিনা লাগে। মোৰ হাতত আজি ঘি নাই, সেইকাৰণে মই তেলকে ব্যৱহাৰ কৰিছোঁ। আৰু তেলখিনি গৰম হোৱাত সেকি থোৱা পৰঠাকেইখন ধুনীয়াকৈ ভাজি ল'ব। আজিকালি বজাৰত প্ৰায়ে উপলব্ধ হৈ পৰিছে এবিধ পৰঠা, ইয়াক লচ্চি পৰঠা বুলিও কোৱা হয়। আৰু এটা পেকেটত 5খনকৈ থাকে। অতি সহজতে খুব সোনকালে আপোনালোকে বনাই খাব পাৰিব, খাবলৈও খুব ভাল হয় আৰু সময়ো কম লাগে। সেইবাবে মই কেনেকৈ এবিধ পৰঠা আজি ভাজিলোঁ তাকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চাই প্লিজ কমেণ্ট এটা কৰিব কেনেকুৱানো পালে আজি মোৰ এই ভিডিঅ'টো চাই। আৰু প্লিজ প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে যিসকল নতুন মোৰ এই চেনেলটোত আহিছে প্লিজ তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ পাই থাকিবৰ কাৰণে আপোনালোকে কাষতে থকা বেল আইকনটো প্লিজ প্ৰেছ কৰি দিব।